এইটো আছিল ভিক্টৰ দাসে 7 ছেপ্টেম্বৰত সামাজিক মাধ্যমত দিয়া এটা পোষ্ট। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত ব্যাপক খেলিমেলি হোৱা বুলি সামাজিক মাধ্যমত দাবী কৰিছিল ভিক্টৰ দাসে। ভিক্টৰৰ এই পোষ্টৰ উত্তৰ দিছিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। লগে লগে আৰম্ভ হয় বিষয়টোৰ তদন্ত। দাবী অনুসৰি আৰক্ষীক তথ্য প্ৰমাণ দিব নোৱাৰাত পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ হৈছিল ভিক্টৰ দাস। এয়া আছিল ডিজিপি ভাস্কৰ জ্যোতি মহন্তই 10 ছেপ্টেম্বৰত সংবাদ মাধ্যমক জনোৱা এক ভাষ্য। বেচেৰাই গোটেই বস্তুটো ভুলকৈ ৰিপ্ৰেজেণ্ট কৰিছে, সঠিক তথ্য দিব পৰা নাই ভিক্টৰে। আৰু এয়া সেইগৰাকী ডিজিপিৰেই ভাষ্য শুনক। সেইটো মই চিঠি পুলিচক সুধিছোঁ, আমি সুধি পঠাইছোঁ বস্তুটো কি, মানে ডিটেইল ৰিপৰ্ট বুলি যিটো কয়, আমাৰ এইটো নিয়ম, আমি ডিটেইল ৰিপৰ্ট খোজোঁ। প্ৰতি জিলাই নিজা নিজা ধৰণেৰে কাৰ্য সম্পাদন কৰে, গতিকে আমি ইম্পৰ্টেণ্ট কেছবিলাকত স্পেচিফিক ডিটেইল ৰিপৰ্ট খোজোঁ। সেইখিনি আমি চাই আছোঁ। সেইটো ধৰ্মীয় বিষয়বাস্প লগোৱা নহয় বুলি মোক কৈছে, এইটো কমিউনিটিৰ মাজত বেয়া ভাৱ সৃষ্টি কৰিব পৰা বুলি আমি গম পোৱা মতে, গতিকে সেইটো ইণ্টাৰপ্ৰিটেশ্যনৰ কথা আছে বুলি কৈছে। এনিৱে এইটো আদালতৰ মজিয়াত আছে, ইনভেষ্টিগেশ্যনত আছে, নিশ্চয় আদালতে যি ধৰণে ৰায় দিয়ে সেইমতে আমি যাম। মহানগৰীৰ আৰক্ষীলৈ ডিজিপিৰ পত্ৰ, ভিক্টৰৰ ওপৰত লগোৱা ধাৰাসমূহৰ সবিশেষ বিচাৰি পত্ৰ অসম আৰক্ষীলৈ। কিছুদিন পূৰ্বে 120B, 153, 153A, 384, 505B, 511 IPC গোচৰ ৰুজু কৰা সেই আৰক্ষীৰ গুৰি ধৰোঁতাই আজি বিচাৰিছে ধাৰাসমূহৰ তথ্য প্ৰমাণ। ভিক্টৰ দাসৰ গ্ৰেপ্তাৰক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পাছতেই আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে উত্তৰ বিচাৰি পত্ৰ প্ৰেৰণ কৰিছে মহানগৰ আৰক্ষীলৈ। ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ ভাষ্যক তীব্ৰ সমালোচনা বিৰোধী। অসমত ডিজিপি বুলি কোনো পোষ্ট আছে নেকি? মোৰ সন্দেহ আজিৰ দিনত পোষ্টটো আছে নেকি, সন্দেহ আছে। ডিজিপিয়ে যে নিজৰ মুখৰে ক'লে আৰু যে না ভিক্টৰ দাসক ধৰা হৈছে, কিমান হেৰিয়াকৈ ক'লে আৰু যে নাই আমি হেৰি কৰিম, এইটোৰ ওপৰত আমি হেৰি নকৰোঁ আৰু। আৰে তেওঁ মুৰব্বী হয়, তেওঁৰ তলৰ অফিচাৰ এজনে যেতিয়া ধৰিব আৰু, পানবজাৰ আৰক্ষী যেতিয়া ধৰিব আৰু, তেওঁক ইনফৰ্ম কৰিব লাগে। পুলিচে যিমানে ধাৰা লগাইছিল সেই ধাৰাবিলাকে কাম দিয়া নাই, এইটো আইনী ভাষা নহয় আৰু, নহ'লেতো জামিন সহজতে নাপায়। ডিজিপি অফিচ আৰু চিটি পুলিচৰ দূৰত্ব 7 আগৰ 13 নদীৰ দুপাৰে দুটা অফিচ। ভিক্টৰ দাস সন্দৰ্ভত সাংবাদিকক প্ৰশ্ন মন্ত্ৰী পীযুষ হাজৰিকাৰ। ভিক্টৰৰ পৰা আপোনালোকে গৈ লৈ আহক নামসমূহ। ভিক্টৰে কেনেকৈ ওলাই আহিল মই কেনেকৈ জানিম? আপোনাৰ ভিডিঅ'টো কি আছে, হয় ওলাই আহিব পৰাটো এইটো মই কেনেকৈ জানিম? ন্যায়পালিকাৰ কথা মই ন্যায়পালিকাৰ ওপৰত মই কোৱেশ্যন কৰিবলৈ গ'লো, চব ন্যায়পালিকাৰ ওপৰত কোৱেশ্যন কৰিবলৈ গ'লো, কিন্তু নামকেইটা কিয় নকয়? চব ভিডিঅ' নামকেইটা লৈ আছোঁ, প্লিজ আপোনাৰ নামটো কি? চব ভিক্টৰ আছে, এনেই মই তেজস্বী ভাস্কৰক অনুৰোধ জনাইছোঁ, আপুনি নামকেইটা গৈ লৈ আহক প্লিজ। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ মন্তব্যৰ পাছতেই এনেদৰে সৰ্বত্ৰে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ভিডিঅ' জাৰ্নেলিষ্ট নিকুৰ সহযোগত দীপাংকৰ মেধি আৰু হিমাংশু চহৰীয়াৰ ৰিপৰ্ট, অসম লাইভ 24।